নমস্কাৰ বন্ধুসকল, ইতিমধ্যে মোৰ যিটো ইউটিউব চেনেল আছে, সেই চেনেলটোত মই মূলতঃ ছাত্ৰ ছাত্ৰীৰ কামত অহা কিছুমান ভিডিঅ' দি আছোঁ। আৰু এই চেনেলটোত মই এটা নতুন শিতান আৰম্ভ কৰিব খুজিছোঁ, মূলতঃ কিতাপক লৈ পেলাই। আৰু এই শিতানটোত কিছুমান কিতাপৰ বিষয়ে মই আলোচনা কৰিম, মোৰ ভাল লগা কিতাপ বা যিবিলাক কিতাপ মানুহে পঢ়িব লাগে বা পঢ়া উচিত। অৱশ্যে বিভিন্ন ধৰণৰ কিতাপ হ'ব পাৰে, গল্প, উপন্যাস, জীৱনী, উপদেশমূলক, আৰু মূলতঃ অসমীয়া আৰু ইংৰাজী কিতাপেই বেছি হ'ব। গৱেষণা সম্পৰ্কীয় কিতাপো থাকিব ইয়াতে, যিহেতুকে মই গৱেষণাৰ লগতো জড়িত। কিন্তু ছাত্ৰ ছাত্ৰীক লক্ষ্য কৰি বেছিভাগ কিতাপৰ বিষয়ে আলোচনা কৰা হ'ব। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ উপকৃত হ'ব, আৰু কিতাপ পঢ়ি ভাল পোৱা মানুহবোৰে কিতাপৰ বিষয়ে এটা ইনফৰ্মেশ্যন পাব। আজি মই যিখন কিতাপ বা যিখন কিতাপ প্ৰথমবাৰৰ কাৰণে আলোচনা কৰিবলৈ লৈছোঁ বা যিখন কিতাপৰ ইনফৰ্মেশ্যন দিবলৈ লৈছোঁ, সেইখন বহু মানুহেই জানে, কিতাপ পঢ়ি ভাল পোৱা বেছিভাগ মানুহেই জানে। কিতাপখনৰ নামটো হ'ল উচ্চাকাংক্ষা। ইতিমধ্যে ডিছপ্লেত মই দেখুৱাই থৈ দিছোঁ। কিতাপখনৰ লেখক হোমেন বৰগোহাঁই। এই কিতাপখন মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকলে পঢ়া উচিত। মানুহৰ জীৱনৰ এটা লক্ষ্য থাকিব লাগে। লক্ষ্যবিহীন জীৱন বঠাবিহীন নাঙৰ দৰে বুলি কয়, লক্ষ্যবিহীন জীৱন বঠাবিহীন নাঙৰ দৰে, যেনিয়ে তেনিয়ে যাব পাৰে। গতিকে সময় থাকোঁতে যিমান পাৰি সিমান সোনকালে ছাত্ৰ ছাত্ৰীসকলে বা আমি প্ৰত্যেকেই এটা লক্ষ্য স্থিৰ কৰি লোৱা উচিত। এই কিতাপখন পঢ়িলে অকল জীৱনৰ উচ্চাকাংক্ষা বা লক্ষ্য সম্পৰ্কেই এটি ধাৰণা নহয়, আন বহুতো কথা শিকিব পাৰিব। মানুহে কিতাপ কিয় পঢ়িব লাগে, জীৱনটো আমি কেনেদৰে উদযাপন কৰা উচিত বা কেনেদৰে উদযাপন কৰিলে ভাল হয় বুলি মানুহে ভাবে, সেই কথাখিনি শিকিব পাৰিব। কিতাপখনৰ বিষয়ে মই বৰ বেছি দীঘলীয়াকৈ নকওঁ। কিতাপখনত উল্লেখ থকা মই কেইটামান বাক্য পঢ়ি দিম, যাতে কিতাপখন পঢ়িবলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকল আগ্ৰহী হয়। মানুহৰ জীৱনত দুটা লক্ষ্য থকাৰ কথা হোমেন বৰগোহাঁইয়ে উল্লেখ কৰিছে, আৰু তেওঁ লিখিছে, এই দুটা লক্ষ্যৰ ভিতৰত এটা লক্ষ্য মানুহভেদে বেলেগ বেলেগ হয়। প্ৰত্যেক মানুহেই নিজৰ সহজাত প্ৰতিভা আৰু অভিৰুচি অনুযায়ী নিজৰ জীৱনৰ লক্ষ্য স্থিৰ কৰি লয়। উদাহৰণস্বৰূপে, কোনোবাই ডাক্তৰ হ'ব খোজে, কোনোবাই সংগীতজ্ঞ হ'ব খোজে, কোনোবাই প্ৰশাসক হ'ব খোজে, কোনোবাই খেলুৱৈ হ'ব খোজে, ইত্যাদি। আমি যেতিয়া জীৱনৰ উচ্চাকাংক্ষাৰ কথা কওঁ, তেতিয়া আমি সাধাৰণতে এনে এটা লক্ষ্যৰ কথাকে বুজোঁ। হয়, আমাৰ ছাত্ৰ ছাত্ৰীসকল, মই যিখন কলেজত পঢ়াওঁ, আমাৰ মূলতঃ এখন ৰুৰেল এৰিয়াৰ কলেজ, গ্ৰাম্যাঞ্চলৰ কলেজ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে বেছিভাগেই কোনোবাই পুলিচ হোৱাৰ সপোন দেখে, কোনোবাই ব্যৱসায় কৰাৰ সপোন দেখে, কোনোবাই শিক্ষক হোৱাৰ সপোন দেখে। তাৰপাছত তেওঁ লিখিছে, জীৱনৰ এই লক্ষ্যত উপনীত হ'বলৈ মানুহে ক্ৰমাগত চেষ্টাৰ দ্বাৰা নিজৰ বুদ্ধিবৃত্তিৰ বিকাশ সাধন কৰাৰ উপৰি ধৈৰ্য, একাগ্ৰতা, ইচ্ছাশক্তি আৰু শ্ৰম সহিষ্ণুতাৰ নিচিনা কিছুমান বিশেষ গুণ আয়ত্ত কৰিব লগা হয়। কিন্তু কেৱল খ্যাতি, ধন ঐশ্বৰ্য বা জ্ঞানৰ সাধনাই মানুহক সম্পূৰ্ণভাৱে সুখী কৰিব নোৱাৰে, সেইবোৰে তেওঁক সম্পূৰ্ণ মানুহো কৰিব নোৱাৰে। প্ৰত্যেক মানুহে নিজৰ অভিজ্ঞতাৰ পৰা এই কথা জানে যে কাৰোবাৰ এষাৰ মৰমৰ মাতে মানুহক যিমান আনন্দ দিয়ে, অতি মূল্যৱান উপহাৰেও সিমানখিনি আনন্দ দিব নোৱাৰে। এটা ভাল কবিতা পঢ়ি, গান শুনি বা এখন সুন্দৰ চিত্ৰ চাই আমি যি ধৰণৰ আনন্দ অনুভৱ কৰোঁ, তেনে আনন্দ কোনো ধৰণৰ সুখাদ্য, বিলাসী সামগ্ৰী,
বা উত্তেজনাপূৰ্ণ আমোদ প্ৰমোদে দিব নোৱাৰে। এজন চৰিত্ৰবান দৰিদ্ৰ মানুহৰ প্ৰতি আমি যি শ্ৰদ্ধা অনুভৱ কৰোঁ, এজন চৰিত্ৰহীন ধনী মানুহৰ প্ৰতি তেনে শ্ৰদ্ধা কেতিয়াও অনুভৱ নকৰোঁ। আৰু অইন বহুত কথা লিখা আছে কিতাপখনত, গতিকে কিতাপখন যদি পঢ়ে ই নতুন নতুন কথাবিলাক শিকিব। কিতাপখনত তেওঁ আকৌ লিখিছে যে আজিৰ যুগৰ মানুহে সৎ হোৱাতকৈ ধনী হোৱাৰ ওপৰত বেছি জোৰ দিয়ে। হয়, আমি বহুতে ভাবোঁ টকা পইচা থাকিলেই জীৱনটো সুখৰ হ'ব, কিন্তু তোমালোকে জানি আচৰিত হ'বা, যদি সেইটোৱে হয়, টকা পইচা থাকিলেই মানুহ সুখী হয়, তেতিয়াহ'লে আমেৰিকাৰ মানুহবিলাক বেছি সুখী হ'ব লাগিছিল। কিন্তু আমেৰিকাৰ মানুহ পৃথিৱীৰ বেছি সুখী মানুহ নহয়। যি নহওক, এনেকুৱা ধৰণৰ অসংখ্য কথা এই কিতাপখনত আছে। যি নহওক, উচ্চাকাংক্ষা এখন পঢ়িবলগীয়া কিতাপ। উচ্চাকাংক্ষাত থকা আৰু এটা খুব মহত্বপূৰ্ণ কথা মোৰ মনত পৰিছে, যে এই কিতাপখনত আব্ৰাহাম লিংকনে তেওঁৰ পুত্ৰৰ শিক্ষকজনক যিটো উপদেশ দিছিলে, এখন চিঠি দিছিলে, যে শিক্ষকজনে তেওঁৰ পুত্ৰক কেনেকুৱা ধৰণৰ শিক্ষা দিব লাগিব, সেই চিঠিখনো খুব এখন গুৰুত্বপূৰ্ণ চিঠি। সেই কিতাপখন পঢ়িলে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বা আন পঢ়ুৱৈয়ে সেই কথা জানিব পাৰিব। দীঘলীয়া মোৰ কৰাৰ ইচ্ছা নাই, পৰৱৰ্তী সময়ত আৰু এটা নতুন ভিডিঅ'ত নতুন এখন কিতাপ লৈ আপোনালোকৰ মাজলৈ আহিম। আৰু যদি মোৰ এই ভিডিঅ'টি চাই আৰু কিতাপৰ বিষয়ে এই ইনফৰ্মেশ্যন লাভ কৰি কাৰোবাৰ যদি অকণমানো উপকাৰ হয়, তেন্তে মোৰ ভাল লাগিব। ধন্যবাদ।